তক কি ধুনীয়াকৈ আমাৰ বাসত্তৰ ঘণ্টাৰ ভিতৰত গুটিখিনি কি ধুনীয়াকৈ আমাৰ গজালি মেলি গৈছে তো নমস্কাৰ বন্ধু বান্ধৱীসকল ত' আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম আপোনালোকে টাব নাইবা বস্তাত কেনেদৰে ধুনীয়াকৈ ধনিয়া খেতি অতি সহজ পদ্ধতিত কৰিব পাৰিব তাৰ বিষয়ে তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকে ভিডিঅ'টোত এটা লাইক কৰিলে মই ভিডিঅ' বনাই যাবলৈ উৎসাহ পাম আৰু আপোনালোকে পেজটো ফ'ল' আৰু ছাবস্ক্ৰাইব কৰি দিলে আমি এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক সদায় দেখুৱাই থাকিব পাৰিম তো আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আহক এয়া চাওক আমাৰ হাতত আছে এয়া এয়া ধনিয়া গুটি আপোনালোকে চাব পাৰে এয়া ধনিয়া গুটি আপোনালোকে এটা কথা লক্ষ্য ৰাখিব গুটিখিনি আপোনালোকে নিৰ্ভৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠানৰ পৰা আহি ল'ব নহ'লে আপোনালোকৰ গুটি গজাত অসুবিধা হ'ব গুটিখিনি আমি ধুনীয়াকৈ এনেদৰে প্লেট এখনত ল'ম চাব পাৰে এনেদৰে প্ৰথমতে প্লেট এখনত লৈ আপোনালোকে গুটিখিনি এনেদৰে ধুনীয়াকৈ ভাঙি ল'ব লাগিব এইটো বস্তু মনত ৰাখিব গুটিখিনি যদি ভাঙি নলয় তেতিয়াহ'লে বহুতো গুটি আপোনালোকৰ নগাজিব এই ভিডিঅ'টোত মই আপোনালোকক অতি সহজ পদ্ধতিত কেনেদৰে ধুনীয়া খেতি কৰিব পাৰে সেইটো দেখুৱাম চাওক এনেদৰে গুটিখিনি ধুনীয়াকৈ ইয়াত দুফাল কৰি ল'ব এ চাওক এনেদৰে গুটিখিনি ইয়াত ৰফাল কৰি ল'ব ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব মই ধুনীয়াৰ বস্তা নাইবা টাবত ৰোপণ কৰা সম্পূৰ্ণ পদ্ধতিটো আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম তো এনেদৰে গুটিখিনি ধুনীয়াকৈ ভাঙি লোৱাৰ পিছত আমি চৌব্বিছ ঘণ্টাৰ কাৰণে গুটিখিনি আমি ধুনীয়াকৈ এনেদৰে পানীত তিয়াই থ'ব লাগিব যাতে জাৰ্মিনেশ্বনটো ইয়াৰ পৰা ভাল হয় সেয়েহে এনেদৰে ধুনীয়াকৈ আমি পানীত গুটিখিনি এনেদৰে তিয়াই থ'ব লাগিব নেক্সট আপোনালোকক চৌবিছ ঘণ্টাৰ পিছত দেখাই আছোঁ আৰু কি কি কৰিব লাগিব ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব তো এয়া ধনিয়াৰ গুটিখিনি আমি চৌব্বিছ ঘণ্টাৰ বাবে তিয়াই থৈ দিছিলোঁ এয়া চাব পাৰে এয়া চৌব্বিছ ঘণ্টাৰ বাবে গুটিখিনি তিয়াই থোৱাৰ পিছত আমি সহজতে ইয়াক গজালি উলিওৱাৰ বাবে এটা আমি পদ্ধতি অৱলম্বন কৰিম আপোনালোকে চাই থাকক ইয়াক সহজতে আমি গজালি উলিয়াব লাগিব যিহেতু ঠাণ্ডা দিনত আমাৰ কমকৈ আমাৰ গজালি মেলে সেয়েহে ইয়াক সহজেই গজালি মেলাৰ বাবে আমি এটা পদ্ধতি অৱলম্বন কৰিম আপোনালোকে চাই থাকিব ভিডিঅ'টো গোটেইখিনি এনেদৰে এখন আমাৰ যিটো গেঞ্জি কাপোৰ তেনেকুৱা কাপোৰ এখনত ল'ব গোটেই গুটিখিনি এয়া চৌব্বিছ ঘণ্টাৰ বাবে তিয়াই থোৱা গুটি আৰু গুটিখিনি আপোনালোকে চৌব্বিছ ঘণ্টাতকৈ বেছিকৈ তিয়াই নথব বেছিকৈ তিয়াই থ'লে গুটিখিনি কচি যোৱাৰ সম্ভাৱনা থাকে সেয়েহে চৌব্বিছ ঘণ্টাৰ বাবে গুটিখিনি এনেদৰে ধুনীয়াকৈ তিয়াই লোৱাৰ পিছত এনেদৰে এখন গেঞ্জি কাপোৰত আমাৰ গুটিখিনি ধুনীয়াকৈ এনেদৰে বান্ধি ল'ব এইটো হ'ল আমাৰ সহজত আমাৰ ধনিয়াৰ গুটি গজালি ওলোৱাৰ পদ্ধতি এয়া চাওক ধুনীয়াকৈ আমার গুটিখিনি এনেদরে কাপোৰত বান্ধি লো তারপিছি আমি এনেদরে বালি লম এটা সাজত সাজত নাইবা আপনার এনেও লব পে ডাইরেক্ট বালি ডাইরেক্ট বালি তো পাৰে আমি সাজ লো এটা এই সাজট এই কাপুর গুটির সুযোগ আমার ধনিয়ার গুটির সুবিধা এনেদরে তিন দিনের বা সত্তর বাবে আমি এনেদরে পুতি থলে ইয়াৰ পৰা ধুনীয়াকৈ গজালি ওলাই যাব ত' নেক্সট ভিডিঅ'টো আপোনালোকক বাসত্তৰ ঘণ্টা পিছত দেখুৱাম আৰু এটা কথা নাপাহৰিব আমাৰ বালিখিনি ধুনীয়াকৈ এনেদৰে পানীৰে তিয়াই দিব লাগিব যাতে মাটিখিনি ধুনীয়াকৈ ভিজি থাকে আৰু আমাৰ গুটিখিনিৰ পৰা গজালি ওলোৱাত সহায় হয় ত' নেক্সট ভিডিঅ'টো আপোনালোকক বাসত্তৰ ঘণ্টা পিছত দেখাই আছোঁ তো এয়া ধনিয়াৰ গুটিখিনি আমি আঠশ বাসত্তৰ ঘণ্টাৰ বাবে এনেদৰে তিয়াই থৈছিলোঁ আৰু বহুতে সুধিব পাৰে যে আমি ইয়াত বালি মাটিয়ে কিয় ব্যৱহাৰ কৰিছোঁ এয়া চাওক আমি সিদিনাই ইয়াত পানী দিছিলোঁ আৰু বালি মাটিয়ে আমাৰ পানীখিনি ধুনীয়াকৈ ধৰি ৰাখিব পাৰে সেয়েহে এই গুটিখিনি এনেদৰে থোৱাতে আমি বালি মাটি ব্যৱহাৰ কৰিছোঁ তো এতিয়া আমি গুটিখিনি ইয়াৰ পৰা উলিয়াম গুটিখিনি উলিয়াইছোঁ তো এয়া চাওক কি ধুনীয়াকৈ আমাৰ বাসত্তৰ ঘণ্টাৰ ভিতৰত গুটিখিনি কি ধুনীয়াকৈ আমাৰ গজালি মেলি গৈছে এতিয়া এই গুটিখিনি যেতিয়া আমি মাটিত দিম ইয়াৰ পৰা অতি সোনকালে আমি ধনিয়া আমি সংগ্রহ করব তো এনে করলে আপনারা অতি সালে আপনারা গুটিরপরা ধনিয়া পাব তো এই পদ্ধতিটো আপনারা করে চাব তো নেক্সট আমি কি করব লাগে আপনার তো এনেকুৱা ধরনের দুটা বহল কন্টেইনার লছ আমার নর্মেল আমি নাই বা বস্তা লওয়া নাই আপনারা বস্তাটো কৰিব করবেন বা টাবতো করবেন আমি এনে ধরনের গোটাই লৈছোঁ আৰু ইয়াত আছে আমাৰ ফিফটি পাৰ্চেণ্ট গাৰ্ডেন চইল আমাৰ যিটো নৰ্মেল গাৰ্ডেন চইল ফিফটি পাৰ্চেণ্ট টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ভাৰ্মিক কম্প'ষ্ট আৰু টুৱেণ্টি ফাইভ পাৰ্চেণ্ট গবৰ ত' আমি এনেকৈ আমাৰ মাটিখিনি মাটিখিনি তৈয়াৰ কৰি লৈছোঁ তো আপোনালোকেও তেনেদৰে তৈয়াৰ কৰি ল'ব পাৰে আৰু ধনিয়া পালেং নাইবা যিকোনো ধৰণৰ এনেকুৱা ধৰণৰ খেতি কৰিলে অলপ বহল টাইপৰ কণ্টেইনাৰ ল'লে ভাল ত' আহক মই কেনেদৰে ৰোপণ কৰিব লাগে আপোনালোকক দেখাই আছোঁ তো ইয়াত গোটেইখিনি আমি ধুনীয়াকৈ এই কণ্টেইনাৰটোত বেছি ডাঠকৈ ছটিয়াব নালাগে ত' এনেদৰে গুটিখিনি আমি ছটিয়াই দিব লাগিব বেছি ডাঠকৈ দিব নালাগে যিহেতু গুটিখিনিৰ পৰা ধুনীয়াকৈ গজালি মেলি আছে ইয়াৰ পৰা আমাৰ অতি সোনকালে আমি ধনিয়া পাম এনেদৰে ধুনীয়াকৈ ছটিয়াই দিয়ক অপিনে পৰাকৈ কেইদিনমান পিছত আমাৰ এই কণ্টেইনাৰটো ধুনীয়াকৈ ভৰ্তি হৈ যাব ধুনীয়াৰে ত' আপোনালোকক মই নেক্সট পাৰ্টত আমাৰ নেক্সট যিটো পাৰ্ট আহিব ধুনীয়া খেতিৰ সেইটোৰ আপোনালোকৰ ধুনীয়াৰ গ্ৰোথটোৰ বিষয়ে দেখুৱাম পাঁচদিনৰ গ্ৰোথ দহ দিনৰ গ্ৰোথ পঞ্চাছ দিনৰ গ্ৰোথ গোটেইখিনি দেখুৱাম আৰু ধুনীয়া সংগ্ৰহ কৰালৈকে আমি দেখুৱাম তো আপোনালোকে নেক্সট পাৰ্টটো চাবলৈ আমাৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা কৰিলোঁ তো এইটো কণ্টেইনাৰত আমাৰ হৈ গ'ল তো নেক্সট এইটোত আমি ধুনীয়াকৈ ধনিয়া ছটিয়াই ল'ম গুটিখিনি ত' বহুতে ডাইৰেক্টো আমাৰ গুটিখিনি ছটিয়াই দিব পাৰে কিন্তু ডাইৰেক্ট গুটিখিনি ছটিয়াই দিলে আমাৰ বহুত বেছি সময় লাগে ধনিয়া পাবলৈ ত' আমি সহজভাৱে কেনেদৰে ধনিয়া পাব পাৰোঁ তাৰ বিষয়ে আপোনালোকক দেখাইছোঁ চাওক ধুনীয়াকৈ চাৰিওপিনে ইয়াক আৰু আপোনালোকে ষ্টেপ বাই ষ্টেপ দুটা দুটা কণ্টেইনাৰত ধনিয়া খেতি কৰিব দহ দিন আগত দহদিন পিছত এনেদৰে যেতিয়া আপোনালোকে গোটেই বছৰটো ধুনীয়াকৈ ধনিয়া খাই থাকিব পাৰিব এনেদৰে ধুনীয়াকৈ চাৰিও পিনে তাক ছটিয়াই ল'লোঁ তাৰপিছত ইয়াৰ ওপৰত আমি মিহি মাটিও দিব পাৰোঁ যাতে ধুনীয়াকৈ শিপাখিনি ওপৰলৈ উঠি আহিব পাৰে মিহি মাটিও দিব পাৰোঁ নাইবা আমি ইয়াত আমাৰ কেঁচুহাৰ আছে কেঁচুসাৰো দিব পাৰোঁ এইখিনি ঢাকি দিয়া ঢাকি যোৱাকৈ ধুনীয়াকৈ ইয়াৰ ওপৰত আমি কেঁচুৱাৰ ছটিয়াই দিব লাগিব আকৌ বেলেগ সাৰ দিব লগা প্ৰয়োজন নাই আৰু গোটেইখিনি আমাৰ জীয়াই আছে আকৌ বাৰ ওপৰত কেঁচু সাৰ দি দিছোঁ তো এয়া চাওক গোটেইখিনি ধুনীয়াকৈ তলত পৰি গ'ল তো আমাৰ আজিকালিৰ মানুহ বেছিভাগ বিল্ডিঙত থাকে নাইবা ফ্লেটত থাকে বা বহুতেই কিটচেন গাৰ্ডেন এখন কৰিব বিচাৰে তো তেওঁলোকৰ বাবে সহায় হোৱাকৈ মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ আগত দিয়ে যাম তো এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে টেষ্টু আৰু ইউটিউব চেনেলটো ফ'ল' আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক দি যাম আৰু কেনেকুৱা ভিডিঅ' আপোনালোকক দিলে আপোনালোকে ভাল পাব ত' মোক কমেণ্ট কৰি জনাব পাৰে মই সেই হিচাপে আপোনালোকক ভিডিঅ' বনাই দিম তো এনেকৈ চাওক আমি গুটিখিনি ধুনীয়াকৈ ঢাকি দিলোঁ তাৰপিছত মেইন বস্তু আমাৰ লাগিব চাওক পানী আমি পানী স্প্ৰে কৰি দিব লাগিব ধুনীয়াকৈ যদি আমি পানী ঢালি দিওঁ ডাইৰেক্ট আমাৰ গুটিখিনি আকৌ ওপৰলৈ উঠি আহিব আৰু নগজিব তো সেয়েহে আমি ধুনীয়াকৈ মাটিখিনি ভিজি যোৱাকৈ পানী স্প্ৰে' কৰিব লাগিব বটলেৰেও কৰিব পাৰে আপোনালোকে বটলত ফুটা এটা কৰি আমাৰ যিহেতু স্প্ৰে' মেচিন আছে সেয়েহে স্প্ৰে' কৰিছোঁ ৰেচক ধুনীয়াকৈ মাটিখিনি ভিজি যোৱাকৈ দি দিছোঁ ইয়াতো দি দিম এনেদৰে দুটা কণ্টেইনাৰত আপোনালোকে দহ দিনৰ মূৰে মূৰে ধনিয়া গুটি ছটিয়াই থাকিলে আপোনালোকে গোটেই বছৰটো ধনিয়া খাই থাকিব পাৰিব ৰেচক আমি ধুনীয়াকৈ মাটিখিনি ভিজাই দিছোঁ ত' নেক্সট আমি পাৰ্কটোত ধনিয়াৰ পাৰ্কটোত আপোনালোকৰ পাঁচদিন দহ দিন বিশ দিন ধুনীয়া আমাৰ কেনেকুৱা হয় নেক্সট পাৰ্টটো দেখুৱাই যাম তো ভিডিঅ'বোৰ চাই থাকিব বুলি আশা ৰাখিলোঁ আৰু ভিডিঅ'টোত এটা লাইক কৰি আমাক ভিডিঅ' বনাই যাবলৈ উৎসাহক হ'ব বুলি আশা ৰাখিলোঁ তেন্তে আজিলৈ আহোঁ ধন্যবাদ জয় অসম